নাগৰিক সংশোধনী বিধেয়ক আনি বিজেপিয়ে অসমত অসমীয়া আৰু বঙালীৰ সাতামপুৰুষীয়া সম্পৰ্ক বিঘ্নিত কৰিব। অসম চুক্তিৰ মতে সকলো বিদেশীকে অসমৰ পৰা বহিষ্কাৰ কৰিব লাগিব। ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে 30 এপ্ৰিলৰ ভিতৰত অসমৰ সকলো মাথাউৰিৰ কাম সম্পূৰ্ণ কৰিব লাগিব বুলি নিৰ্দেশ দিয়াৰ পিছদিনাই জলসম্পদ মন্ত্ৰীগৰাকীয়ে সংবাদমেলত কয়, মথাউৰি নিৰ্মাণ কৰিবলৈ ধন নাই ৰাজ্য চৰকাৰৰ। মাটি ভেটিকণ ৰাখিবলৈ ধন নোহোৱা চৰকাৰখনে কেনেকৈ অসমৰ জাতি মাটি ভেটি ৰক্ষা কৰিব বুলি কয় কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈয়ে। নগাঁও জিলাৰ ঢিঙৰ লহকৰ গাঁৱত অনুষ্ঠিত এই দলীয় সভাত গৌৰৱ গগৈৰ উপৰিও ৰকিবুল হুছেইন, নুৰুল হুদা উপস্থিত থাকি ভাষণ প্ৰদান কৰে। আপোনালোকে দেখিছে নিশ্চয় আমাৰ যিটো চেনেল আছে তাত সুধিছিল বিজেপি এজনে যে কংগ্ৰেছে কি কৰিলে আপোনালোকক, কংগ্ৰেছত এইখন খেলে। মই কোনো বন্ধু আপোনালোকে ইয়াত চেনেলত বহি ক'ব নালাগে, আপুনি ঘৰত যাওক, আপোনাৰ ঘৰৰ দেউতাক সোধক, মাক সোধক, স্কুলৰ শিক্ষকক সোধক, আপোনাৰ স্কুলখনক সোধক, আপোনাৰ ৰাস্তাটো সোধক, আপোনাৰ দলংখনক সোধক। আপুনি পঢ়া স্কুলখন, স্কুলখনক যদি আপোনালোকে সোধে স্কুলখনে ক'ব কংগ্ৰেছ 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 কংগ্ৰেছ। ৰাস্তাটো যেতিয়া যায় মানুহ সুধিব নালাগে, ৰাস্তাটো সুধিব, ৰাস্তাটোৱে ক'ব কংগ্ৰেছ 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 কংগ্ৰেছ। দলংখনত উঠি সুধিব দলংখন কাৰ দিনত হোৱা, দলংখনে ক'ব কংগ্ৰেছ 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 কংগ্ৰেছ। আপুনি নিজক সোধক, নিজক সোধক যে আপুনি ক'ত পঢ়িছে, ক'বলে কংগ্ৰেছে বনোৱা স্কুলত পঢ়িছে। চকীখনক সোধক, চকীখনে ক'ব কংগ্ৰেছ কংগ্ৰেছ। এটা আলপিন আপোনালোকে বনোৱা নাই, এটা আলপিন ৰাইজৰ অসমক দিয়া নাই আপোনালোকে। দেখুতি অপপ্ৰচাৰ কংগ্ৰেছৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ এক অপপ্ৰচাৰ ৰাইজ, সেইকাৰণে আজি আপোনালোকে গাঁৱত যাব। ঢিঙৰ পৰা ছাইদুল ইছলাম, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।